তো হেল্ল' এভৰিৱান সকলোকে পুনৰ স্বাগতম জনাইছোঁ তো আজি আমি শিকিবলৈ গৈ আছোঁ HTMLৰ এটা মজেদাৰ ভাল লগা আৰু ইণ্টাৰেষ্টিং কিবা এটা শিকিবলৈ গৈ আছোঁ আৰু সেইটো হৈছে আমি ইমেজ কেনেকৈ এড কৰিম আমি শিকিবলৈ গৈ আছোঁ আজি আমি কেনেকৈ ইমেজ এড কৰিম তোমালোকে ভিডিঅ' ভালদৰে চাই থাকা আৰু আজি তোমালোকে শিকি যাবা ইমেজ কেনেকৈ এড কৰিবা আৰু তোমালোকে আগৰ যিখিনি শিকিলা সেইখিনিৰ লগত সম্পূৰ্ণ কৰি এটা ধুনীয়া কিবা এটা বনাব পাৰিবা তো পিকচাৰে কি কৰে পিকচাৰে আমি যদি পিকচাৰ এখন এড কৰোঁ দেখিছে এখন পিকচাৰ এডিং পিকচাৰ উইথ HTML আমি যদি এখন পিকচাৰ এড কৰোঁ তেতিয়াহ'লে কি হ'ব সেই ৱেবছাইটটো আমাৰ কালাৰফুল হ'ব এক্সাইটিং হ'ব এণ্ড এক্সপ্ল'ৰ কৰিবলৈ তাক আমি ভাল হ'ব পোনপ্ৰথমতে আমি কথা পাতি লওঁ হোৱাই ডু ইউ নিড পিকচাৰ ভাবা তোমালোকে এখন ষ্টৰী বুক পঢ়ি আছা আৰু তাত কোনো পিকচাৰ নাই অনলি টেক্সট আছে এনেকুৱা অনলি টেক্সট আছে তেতিয়া কি হ'ব অলপমান বৰিং লাগিব ন কিন্তু আমি যদি এখন পিকচাৰ দিওঁ এই যদি টেক্সটৰ লগে লগে তাৰ লগত জড়িত থকা আমি যদি টেক্সটৰ লগত জড়িত থকা কিছুমান পিকচাৰ দিওঁ তেতিয়াহ'লে কি হ'ব আমি সেই পিকচাৰ সহায়ত আমি যদি ইমেজৰ সহায়ত আমি তাক বুজিবলৈ আণ্ডাৰষ্টেণ্ড কৰিবলৈ আমাৰ সহায় হ'ব আৰু আমাৰ খৰখেদাকৈ শিকিব পাৰিম অৰ্থাৎ আমি কোনো এটা সোনকালে আমি ইমেজৰ সহায়ত তাক শিকিব পাৰিম যে আৰু এখন ইমেজ এটা ৱেবছাইটটো কি কৰে ধুনীয়া কৰে দেখিবলৈ আৰু এই ষ্টৰিটো কোৱাত বা আমি বুজি পোৱাত তাক সহায় কৰে আৰু চাবা যেতিয়া আমি এখন ইমেজ দিম বা এখন কিবা দি দিম তেতিয়া আমাৰ কি হ'ব যদি আমি এটা ৱেবছাইট বনাইছোঁ তেনেহ'লে তাৰ এটেনশ্যন যিহেতু লাগিব আমি যদি ৱেবছাইট বনাই আছোঁ আমাৰ ৱেবছাইটটো চোৱা মানুহ লাগিব আমাৰ ভিজিটিং ভাল হ'ব লাগিব গতিকে আমি যদি ৱেবছাইট বনাইছোঁ তেনেহ'লে কি কৰে মানুহসকলক এটেনশ্যন যিটো আহিব তাক আমাৰ বৃদ্ধি কৰে গতিকে এইখিনি যোনখিনি এইখিনি কাৰণতে আমি যদি যিকোনো এটা আমি যদি ৱেবছাইট ভিজিট কৰোঁ তেতিয়া আমি তাত কি দেখিম ইমেজ দেখিম টেক্সটৰ লগতে তাক আমি ইমেজ দেখিম বা কিছুমানত ভিডিঅ' দেখিম ভিডিঅ'টো আমি পাছত দেখিম কিন্তু পোনপ্ৰথমতে আমি ইমেজ শিকিলোঁ গতিকে আমি গম পালোঁ যে কি কাৰণে দিয়ে পিকচাৰ মেক আৱাৰ ৱেবছাইট ছুপাৰ কালাৰফুল এণ্ড ফান টু লুক এট দেখিলোঁ আমি এইখিনি তোমালোকে কৈ দিলোঁ মই তোমালোকক কি কৰে গতিকে বৰিং পেজটো আমি ইণ্টাৰেষ্টিং কৰিবলৈ আমাৰ ইমেজ আৰু আণ্ডাৰষ্টেণ্ড কৰিবলৈ আমাক ইমেজ দিয়ে গতিকে আমি আজি মেজিক টেগটোৰ লগত আমি চিনাকি হওঁ ইমেজ টেগ আমি লিখিবলৈ IMG লিখিম অৰ্থাৎ ইমেজ গতিকে এই যোনটো টেগ দেখিছে তোমালোকে সেই টেগটো হৈছে এটা কমাণ্ড যোনটো আমি কম্পিউটাৰক কওঁ আমাক যে কোনখন আমাক ইমেজ দেখুৱাব আমি পিকচাৰ এখন দেখুৱাব লাগে এটা আছে দ্য চ'ৰ্চ আৰু এইটো হৈছে SRC টেগ আৰু এই যোনখিনি এড্ৰেছ হয় এইটো SRC যোনটো চ'ৰ্চ হয় এইটো ডাইৰেক্টলি আমাৰ এইটো ইণ্টাৰনেটৰ এটা এড্ৰেছ হয় আৰু এইটো এক্সাম্পল আমি যদি ক'বলৈ যাওঁ যোনটো আমাৰ এটা ঘৰৰ আমাৰ এড্ৰেছ থাকে সেই একেই ঘৰৰ এড্ৰেছটোৰ নিচিনা এইটো আমাৰ SRC চ'ৰ্চ আমাৰ যোনটো চ'ৰ্চ সেইটো হৈছে এড্ৰেছ হয় আৰু সেই তাৰ পৰা আমাৰ এটা আহিলে অল্ড টেক্স যোনটো দেখিছে অল্ড টেক্স এইটো বহুত ইণ্টাৰেষ্টিং হয় আৰু এইটো আমাৰ কোডাৰসকলক আমাৰ প্ৰগ্ৰেমাৰসকলক এই টেগটোৱে আমাক বহুত সহায় কৰে ইয়াৰ কাৰণবোৰ তোমালোকে জানিলে ভাল পাবা ইয়াৰ কাৰণবোৰ হৈছে এই টেক্সটো যদি কেতিয়াবা যদি পিকচাৰ এখন যদি আমি ইণ্টাৰনেটত লিখি দিওঁ আমি যদি এক্সাম্পল তোমালোকক দেখুৱাম তেতিয়াহ'লে টেগটো যদি আমাৰ কিছুমান ভুল হৈ যায় আমাৰ টেগটো বা আমাৰ ছাৰ্ভাৰ যদি এৰ'ৰ আহি যায় তেতিয়া আমাৰ অল্ড টেক্সটোৱে আমাক সহায় কৰে গতিকে আমি দ্য চ'ৰ্চ SRC আমাৰ চ'ৰ্চ চাম গতিকে আমাৰ এই চ'ৰ্চটোৱে কি কৰে যদি আপুনি তোমালোকে এটা ভাবা যে চ'ৰ্চটো এখন মেপ বুলি ভাবা আৰু আমাৰ কম্পিউটাৰে একজেক্টলি আমি গম পাই যে ক'ত ইমেজখন বিচাৰিব লাগে যদি আমি ধৰি লোৱা আজি তুমি এটা ৱেবছাইটৰ পৰা এখন ইমেজ লৈ আহিছা তুমি এটা ফেচবুকৰ পৰা ইনষ্টাগ্ৰামৰ পৰা বা গুগলৰ পৰা এখন ইমেজ লৈ আহিছা সেই ইমেজখন আমাৰ ক'ৰ পৰা আহিছে গতিকে এই চ'ৰ্চে আমাৰ ক'ৰ পৰা আহিছে মেপে ক'ৰ পৰা আহিছে তাক একজেক্টলি কম্পিউটাৰক কয় আৰু কম্পিউটাৰে একজেক্টলি সেই তাৰ পৰা ইমেজখন আমাৰ উঠাই লৈ আনে যদি আমি ইয়াক ইউজ নকৰোঁ তেনেহ'লে কম্পিউটাৰতে কমপ্লিট আমাৰ লছ হৈ যাব আৰু একো শ্ব' নকৰে আৰু আমি এই অল্ড টেক্সটোৰ বিষয়ে কৈ দিওঁ আমাৰ যদি এই অল্ড টেক্সটো হৈছে যদি আমি যদি কোনো এটা আমাৰ যদি ইয়াত যদি কিবা বাগ আহি যায় আমাৰ যদি ইমেজখন লোড নকৰে ছাৰ্ভাৰ ইৰ'ৰ হয় বা কিবা যদি আমাৰ ব্ৰেক হৈ যায় তেনেহ'লে আমাৰ কি কয় অল্ড টেক্সটোৱে কিবা এটা আমি লিখিব পাৰিম সেই লিখাটো ৱৰ্ডটো একজেক্টলি আমাৰ দেখুৱাই দিয়ে যদি ইমেজখন লোড নহয় গতিকে আমি যদি দুইটা একেলগে লগাওঁ তেনেহ'লে আমাৰ চ'ৰ্চ আৰু অল্ড এইটা আমাৰ ধুনীয়াকৈ আমাৰ এনেকুৱা হ'ব আৰু আমি আজি আমি চাওঁ আমি কোড কৰি আমি আহি গ'লোঁ নোটপেডত আৰু আমি এটা আজি ট্ৰাই কৰি চাম কিবা এটা তো এতিয়া যদি মই এনেকৈ চাওঁ তেনেহ'লে আমি দেখিবলৈ পাম আমি কেনেকৈ অলপমান জুম কৰি দিম আৰু আমি এটা ইমেজ টেগ লিখিম
প্ৰথমতে যেনেকৈ আমি IMG লিখিম IMG অৰ্থাৎ ইমেজ লিখিম অৰ্থাৎ সোৰ্স প্ৰথমতে মই ব্ৰাউজাৰৰ পৰা দেখুৱাম তাৰ পৰা আমি লোকেল ফাইল কেনেকৈ ৰান কৰিম লোকেল এখন ফটো আমি কেনেকৈ দিম সেইটো দেখুৱাম প্ৰথমতে আমি অনলাইনৰ পৰা উজু হয় কাৰণ আমি অনলাইনৰ পৰা এখন ফটো লৈ আহিম SRC লিখিম SRC লিখি আমি তাক তাত আমি ইকুৱেল দি পেলাই আমি তাক দি পেলাই আমি এটা লিংক পেষ্ট কৰিম আৰু লিংক পেষ্ট কৰিবলৈ ধৰিলো আমি গুগলত যাম আৰু আমি ধৰিলো এতিয়া সাৰ্চ কৰিম এপল সাৰ্চ কৰাৰ পিছত আমি বহুত ইমেজ ওলাই যাব ইয়াত এই এপল আমি এপল এটা ইয়াৰ পৰা ক্লিক কৰিম তাৰ পৰা আমি মাউসৰ ৰাইট ক্লিক কৰিলে লগে ইয়াত আহিব দেখিছা তোমালোকে ইয়াত আহি গৈছে যে এটা বহুত অপচনৰ লগত আহিছে কপি ইমেজ এড্ৰেছ এই যোনটো কপি ইমেজ এড্ৰেছ আমি তাত ক্লিক কৰিম আৰু তাত ক্লিক কৰাৰ লগে আমি পুনৰ নোটপ্যাডত যাম আৰু ইয়াত পেষ্ট কৰি দিম আকৌ মাউসৰ ৰাইট ক্লিক কৰিও পেষ্ট কৰিব পাৰি নতুবা তোমালোকে ইয়াত পেষ্ট কৰিব পৰা কন্ট্ৰল ভি পেষ্ট কৰিলো আৰু আমি এতিয়া ইয়াক ক্লোজ কৰি দিম আৰু আমি তাৰ পিছত কন্ট্ৰল এস কৰিম চোৱা তাৰ পিছত যেতিয়া আমি ব্ৰাউজাৰত যাম আৰু ব্ৰাউজাৰত দেখিলে আমি এখন ইমেজ পাই গলো আৰু কোনটো ব্ৰাউজাৰ পাই গলো আমি যোনটো ইয়াত লিখি থৈছিলো গতে দেখি যাবা তোমালোকে এখন এপল ইমেজ আহি গৈছে তো তোমালোকক এটা স্লটলি মই কিবা এটা বুজাই দিলো কিন্তু আমি এটা কথা পাতিম কি আমি ইয়াক কেনেকে অল যোন টেগ দেখিছিলো হেতে কি কৰে আমি যদি কিবা আমাৰ ইউআৰএলটোৰ ভুল হৈ যায় আমি তাক আমি আজি ভালকৈ শিকো তো অল টেগটো দিবলৈ হলে আমি জাস্ট ইয়াত আছে পিজি আমি ইয়াত ক্লিক কৰি আমি এটা অল টেগ লিখিব পাৰো সো অল টেগ লিখিবলৈ আমি অল টিকিম তাৰ পিছত আমি ইয়াত যি লিখিব বিচাৰো ধৰি লোৱা এখন আমি এপল বুলি লিখিম এতিয়া এপল লিখি আৰু যদি আমি ক্লোজ কৰো কন্ট্ৰল এস কৰো তাৰ পিছত আমি যদি ওয়েবসাইটত যাওঁ আমি যদি কন্ট্ৰল আৰ কৰো তেনেহলে একো নোলায় কাৰণ এই ইমেজখন এতিয়া ওলাই আছে আমি কি কৈছিলো যোনটো এই অল টেগ হয় যদি আমি ইমেজখনৰ কিবা বাগ আহে বা কিবা সাৰ্ভাৰ এৰৰ আহে যদি এখন কিবা ব্ৰেক হৈ যায় ইমেজখন লুট নহয় তেতিয়া এই পপআপটো আহিব গতিকে আমি কিবা এটা যদি ভুল কৰি দিও এই 1 টো যদি আমি 2 কৰি দিও তে অলপমান কিবা কিবি কাটি দিও আৰু যদি আমি ইয়াত এনেকৈ দি দিও যদি অলপমান ইয়াত যদি আমি ব্ৰেক কৰি দিও তেতিয়া আমি যদি আকৌ কন্ট্ৰল এস কৰো তাৰ পিছত আমি যাও এয়া চোৱা এপল আহি গল হয়নে কাৰণ আমি এটা গম পাই গৈছো গতিকে ব্ৰাউজাৰৰ যদি কিতিয়াবা যদি আমাৰ ব্ৰেক আহি যায় তেতিয়া আমি গম পাই যাব ইউজাৰে যে ইয়াত এপল এখন ইমেজ আছিল কৈটো শৰ্টকে শিকাইলো কাৰণ বহুত বেছি এক্সপ্লেইন হৈ গৈছে গতিকে তোমালোক বুজিবলৈ অলপমান অসুবিধা হ'ব পাৰে গতিকে আজি মই শৰ্টকে বুজালো এইটো প্ৰেক্টিস কৰা ভিডিওটো বাৰে চোৱা যদি বুজি নাপাও আকৌ কমেন্ট কৰা বা প্ৰথমতে মই বুজাই দিলো গতিকে ভেৰি সিম্পল এইটো তো আজিলৈ ইমানেই আমি লগ পাই আছো নতুনকে কেনেকৈ লোকেল সাৰ্ভাৰৰ পৰা ফটো উঠাবা তোমাক তাৰ ক্ষেত্ৰত বুজাবলৈ আমি চেষ্টা কৰিম মানে গেলাৰীত থকা ফটো